আজি আমি জেনাৰেল ম্যাথমেটিক্সৰ সিলেবাছত থকা স্পীড ডিস্টেন্স টাইম বেগ দূৰত্বৰ সময় এই বিষয়ে আলোচনা কৰিবলৈ লৈছো তাৰ আগতে আমি জানি লওঁ স্পীডৰ সংজ্ঞাটো ডেফিনিশ্যন The rate of change of position of an object in any direction is called speed. কোনো গতিশীল বস্তুৱে একক সময়ত অতিক্ৰম কৰা দূৰত্বক বস্তুটোৰ বেগ বুলি কোৱা হয় ইয়াৰে যদি আমি চাওঁ ডিস্টেন্স টাইম আৰু স্পীড এই তিনিটাৰ মাজত এটা সম্বন্ধ আছে the relation between speed distance and time is speed is equal to distance by time speed হল দূৰত্ব সময় হৰণ কৰিলে যেটো হয় সেই ৰাশিটো হল স্পীড বেগ এতিয়া ইয়াত আমি চাওঁ যদি স্পীড ডিস্টেন্স আৰু টাইম এই তিনিটা ৰাশিৰ যিকোনো দুটা দিয়া থাকে তেন্তে তৃতীয়টো ৰাশিৰ মান নিৰূপণ কৰিব পাৰি উদাহৰণস্বৰূপে যদি কোনো এটা গতিশীল বস্তুৱে 5 সেকেন্ডত 120 মিটাৰ অতিক্ৰম কৰে তাৰ বেগ কিমান হ'ব ইয়াতে here distance is equal to 120 meter time 5 second hence গতিকে speed is equal to distance divided by time ইয়াতে আমি distance আৰু টাইমৰ যদি মানটো আমি বহাই দিওঁ 120 by 5 আৰু ইয়াৰ এককটো হ'ব মিটাৰ পাৰ সেকেন্ড is equal to কিমান হ'ব 24 মিটাৰ পাৰ সেকেন্ড গতিকে আমাৰ কি হ'ব বস্তুটোৱে যিকোনো এটা বস্তুৱে 5 সেকেন্ডত 120 মিটাৰ অতিক্ৰম কৰিলে তাৰ বেগ হ'ব 24 মিটাৰ পাৰ সেকেন্ড আৰু ইয়াৰ এসআই ইউনিট হল মিটাৰ পাৰ সেকেন্ড প্ৰথম প্ৰশ্নটো হৈছে a bus run 50 কিলোমিটাৰ পাৰ আৱাৰ what is the distance traveled by the bus at 3 minutes এখন বাসে প্ৰতি ঘণ্টাত 50 কিলোমিটাৰ বেগত গতি কৰে বাসখনে 3 মিনিটত কিমান দূৰ অতিক্ৰম কৰিব অপচন A 2.5 কিলোমিটাৰ অপচন B 5.2 কিলোমিটাৰ অপচন C 2 কিলোমিটাৰ অপচন 5 অপচন D 5 কিলোমিটাৰ ইয়াতে হিয়াৰ দিয়া আছে স্পীড দিয়া আছে 50 কিলোমিটাৰ পাৰ আৱাৰ তাক যদি আমি মিনিটলৈ লৈ যাওঁ 5/6 কিলোমিটাৰ পাৰ মিনিট হ'ব টাইম দিয়া আছে 3 মিনিট so hence distance is equal to speed into time so speed or value to দিয়া আছে 5/6 আৰু টাইম আছে 3 গতি আমি এটো যদি পূৰণ কৰি দিওঁ তেতিয়া হলে কি হ'ব আনসাৰটো হ'ব 2.5 কিলোমিটাৰ so ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন A 2.5 কিলোমিটাৰ Next question A train runs with a speed of 80 km per hour. What is the time taken by the train to travel a distance of 400 km? এখন ৰেলগাড়ী প্ৰতি ঘণ্টাত 80 কিলোমিটাৰ বেগত গতি কৰে ৰেলগাড়ীখনক 400 কিলোমিটাৰ অতিক্ৰম কৰিবলৈ কিমান সময় লাগিব অপচন A 5 hours option B 4 hours option C 3 hours and option D 2 hours ইয়াতে দিয়া আছে স্পীড 80 কিলোমিটাৰ পাৰ আৱাৰ ডিস্টেন্স দিয়া আছে 400 কিলোমিটাৰ টাইমটো আমি উলিয়াব লাগে উই নো টাইম ইজ ইকুৱেল টু ডিস্টেন্স বাই স্পীড সো আমি ভ্যালু কিটা যদি ডিস্টেন্স আৰু স্পীডৰ ভ্যালুটো বহাই দিওঁ 400/80 আৱাৰ হ'ব ইয়াত আনসাৰটো হ'ব 5 আৱাৰ তো কারেক্ট আনসার ইজ option A 5 hours The next question a horse runs with a speed of 90 km per hour and it continues up to 1 minute 18 seconds what is the distance covered by the horse এটা ঘোঁৰাই প্ৰতি ঘণ্টাত 90 কিলোমিটাৰ বেগত একেৰাহে 1 মিনিট 18 সেকেন্ড দৌৰে ঘোঁৰাটোৱে কিমান দূৰ অতিক্ৰম কৰিব ইয়াত উত্তৰটো আছে অপচন A 1950 মিটাৰ option B 2000 meter option C 1850 meter option D 1750 meter ইয়াতে দিয়া আছে স্পীড দিয়া আছে 90 কিলোমিটাৰ পাৰ আৱাৰ যদি আমি তাক মিটাৰ পাৰ সেকেন্ডলৈ লৈ যাওঁ তেতিয়া হলে আমাৰ কিমান হ'ব 25 মিটাৰ পাৰ সেকেন্ড আৰু টাইম দিয়া আছে আমি সেকেন্ডলৈ লৈ যাওঁ 60 + 18 সেকেন্ড ইকুৱেল টু 78 সেকেন্ডস আমি জানো ডিস্টেন্স ইজ ইকুৱেল টু speed into time so আমি speed আৰু টাইমৰ ভ্যালুটো যদি ইয়াতে পুট কৰি দিওঁ তেতিয়া হলে আমি মাল্টিপ্লিকেশন কৰাৰ পিছত আনসাৰটো পাম 1950 মিটাৰ so the correct answer is
Option A 1950 meter. Next question. A car travels with an initial speed of 36 km per hour. What will be the speed of the car traveled after 10 seconds if it accelerates to 2 meter per second square? মটৰগাড়ী এখনৰ প্ৰাৰম্ভিক বেগ আছিল প্ৰতি ঘণ্টাত 36 কিলোমিটাৰ। 2 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ সুষম ত্বৰণেৰে গতি কৰাৰ 10 ছেকেণ্ড পাছত ইয়াৰ গতিবেগ কিমান হ'ব? ইয়াত আছে উত্তৰবিলাক দিয়া আছে। অপশ্যন এ 15 মিটাৰ পাৰ ছেকেণ্ড, অপশ্যন বি 20 মিটাৰ পাৰ ছেকেণ্ড, অপশ্যন চি 30 মিটাৰ পাৰ ছেকেণ্ড এণ্ড অপশ্যন ডি 22 মিটাৰ পাৰ ছেকেণ্ড। ইয়াত দিয়া আছে ইনিচিয়েল স্পীড 36 কিলোমিটাৰ পাৰ আৱাৰ, যাক আমি মিটাৰ আৰু ছেকেণ্ডলৈ যদি মিটাৰ পাৰ ছেকেণ্ডলৈ লৈ যাওঁ 10 মিটাৰ পাৰ ছেকেণ্ড হ'ব। আৰু এক্সিলাৰেশ্যন দিয়া আছে মানে ত্বৰণ দিয়া আছে 2 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ আৰু টাইম দিয়া আছে 10 ছেকেণ্ড। যিহেতু আমি জানো বেগ অন্তিম বেগ is equal to initial speed plus acceleration into time. So আমি ইয়াত যদি ভ্যালু কিটা পুট কৰি দিওঁ, ভ্যালু কিটা পুট কৰাৰ পিছত মাল্টিপ্লিকেশ্যন কৰিলে আমি এনসাৰটো পাম 30 মিটাৰ পাৰ ছেকেণ্ড। So correct answer is option C 30 meter per second. The next question. Distance between two stations is 240 km. To travel this distance by train takes 4 hours. What is the speed of the train? দুটা স্থানৰ মাজৰ দূৰত্ব 240 কিলোমিটাৰ। এখন ৰেলগাড়ীয়ে এই দূৰত্ব অতিক্ৰম কৰিবলৈ 4 ঘণ্টা সময় লাগে। ৰেলগাড়ীখনৰ বেগ কিমান হ'ব? তো উত্তৰ দিয়া আছে অপশ্যন এ 60 কিলোমিটাৰ পাৰ আৱাৰ, অপশ্যন বি 40 কিলোমিটাৰ পাৰ আৱাৰ, অপশ্যন চি 80 কিলোমিটাৰ পাৰ আৱাৰ, অপশ্যন ডি 90 কিলোমিটাৰ পাৰ আৱাৰ। ইয়াতে দিয়া আছে ডিষ্টেন্স দিয়া আছে 240 কিলোমিটাৰ, টাইম দিয়া আছে 4 আৱাৰ্ছ। তেতিয়াহ'লে আমি উলিয়াব লাগে স্পীড। আমি যেহেতু জানো স্পীড ইজ ইকুৱেল টু ডিষ্টেন্স ডিভাইড বাই টাইম। চ' আমি ইয়াত ডিষ্টেন্স আৰু টাইমৰ যদি ভ্যালুটো পুট কৰি দিওঁ আমাৰ মাল্টিপ্লিকেশ্যন কৰাৰ পিছত ইয়াত শুদ্ধ উত্তৰটো পাম 60 কিলোমিটাৰ। চ' দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ 60 কিলোমিটাৰ পাৰ আৱাৰ। A moving object moved with an initial speed 15 meter per second. After moving 10 seconds, its speed became 30 meter per second. Calculate the acceleration. কোনো গতিশীল বস্তুৰ প্ৰাৰম্ভিক বেগ আছিল ছেকেণ্ডত 15 মিটাৰ। সুষম ত্বৰণেৰে 10 ছেকেণ্ড গতি কৰাৰ পাছত ইয়াৰ বেগ হ'ল ছেকেণ্ডত 30 মিটাৰ। ইয়াৰ ত্বৰণ নিৰ্ণয় কৰা। ইয়াতে অপশ্যন দিয়া আছে অপশ্যন এ 2 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ, অপশ্যন বি 2.5 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ, অপশ্যন চি 1.5 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ, অপশ্যন ডি 0.40 meter per second square. Here we get initial speed is 15 meter per second, final speed is 30 meter per second and time is equal to 10 seconds. So we can calculate acceleration is equal to final speed minus initial speed divided by time. So আমি ইয়াতে যদি ভ্যালুখিনি পুট কৰি দিওঁ তেতিয়াহ'লে আমি ইয়াৰ উত্তৰটো পাম 1.5 meter per second square. So the correct answer is option C 1.5 meter per second square. A man goes 10 meter due east and then 24 meter due north. What is the present distance from the starting point? এজন মানুহে 10 মিটাৰ পূব দিশলৈ গৈ তাৰ পৰা 24 মিটাৰ উত্তৰ দিশলৈ গতি কৰিলে।
মানুহজনে আৰম্ভণি ঠাইৰ পৰা কিমান দূৰত্ব অতিক্ৰম কৰিলে ইয়াত অপশ্যন দিয়া আছে অপশ্যন এ 26 মিটাৰ অপশ্যন বি 30 মিটাৰ অপশ্যন চি 32 মিটাৰ এণ্ড অপশ্যন ডি 35 মিটাৰ ইয়াতে যদি মানুহজনে পূব দিশলৈ গতি কৰাটো আমি এৰে খুচাওঁ এ ইজ ইকুৱেল টু 10 মিটাৰ আৰু উত্তৰ দিশলৈ গতি কৰাটো যদি আমি বি ৰে খুচাওঁ তেতিয়া 24 মিটাৰ তেতিয়া আমাৰ মানুহজনৰ আৰম্ভণিৰ পৰা অন্তিম দূৰত্বলৈ বৰ্তমানৰ পজিশনলৈ দূৰত্বটো আমি চি ৰে যদি কৰোঁ তেতিয়াহ'লে পাইথাগোৰাছৰ সূত্ৰ অনুসৰি আমি a স্কয়াৰ ৰুট অভাৰ a স্কয়াৰ প্লাছ b স্কয়াৰ ইয়াত এৰ ভ্যালুটো যদি আমি বহাই দিওঁ a ভ্যালুটো বহাই দিলে a স্কয়াৰ 10 স্কয়াৰ হলে 100 আৰু b ভ্যালু 24 স্কয়াৰ হলে 576 আৰু 576 আৰু 100 যদি প্লাস কৰি দিওঁ তেতিয়াহ'লে আমাৰ হ'ব ৰুট 676 আৰু ৰুট 676 ৰ ৰুটটো হ'ল এনসাৰটো হ'ল 26 গতিকে 26 আমাৰ কাৰেক্ট এনসাৰ হ'ব 26 মিটাৰ সো the correct option is A 26 meter. In a 1 kilometer race, Omid beats Bahadur by 100 meter and Bahadur beats Chandra by 200 meter. By how many meters does Omid beat Chandra in the same race? 1 কিলোমিটাৰ দৌৰ প্ৰতিযোগিতাত অমিতে বাহাদুৰতকৈ 100 মিটাৰ আগবাঢ়ি আছে আৰু বাহাদুৰ চন্দ্ৰতকৈ 200 মিটাৰ আগবাঢ়ি আছে অমিতে চন্দ্ৰতকৈ কিমান দূৰ আগবাঢ়ি আছে ইয়াৰ অপচন আছে A 350 মিটাৰ অপচন B 300 মিটাৰ অপচন C 283.33 মিটাৰ অপচন D 280 মিটাৰ ইয়াত আমি চাওঁ বাহাদুৰে যদি চন্দ্ৰতকৈ 200 মিটাৰ আগবাঢ়ি আছে তেতিয়া অমিত বাহাদুৰতকৈ 100 মিটাৰ আগবাঢ়ি আছে গতিকে বাহাদুৰে চন্দ্ৰতকৈ আগবাঢ়ি থকা যেটো দূৰত্ব অমিতে বাহাদুৰতকৈ আগবাঢ়ি থকা দূৰত্ব দুটা যোগ কৰি দিলে আমাৰ যেটো দূৰত্ব হ'ব সেইটোৱে হ'ল চন্দ্ৰতকৈ অমিত আগবাঢ়ি থকা দূৰত্ব ইয়াতে আমি পাওঁ 200 মিটাৰ প্লাস 100 মিটাৰ গতিকে 200 মিটাৰৰ লগত 100 মিটাৰ যোগ কৰিলে আমি কিমান পাম 300 মিটাৰ গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 300 মিটাৰ সো the correct option is option B 300 meter. Next question. Convert 13 by 36 meter per second into kilometer per hour. 13 by 36 meter per second kilometer per ঘণ্টালৈ ৰূপান্তৰ কৰিব লাগে ইয়াতে অপচন আছে অপচন A 1.2 কিলোমিটাৰ per hour অপচন B 1.3 কিলোমিটাৰ per hour Option C 1.4 km per hour Option D 1.5 km per hour ইয়াত আমি পাওঁ 1 মিটাৰ per second সমান 18 by 5 km per hour যেটো আমি মিটাৰ কিলোমিটাৰলৈ লৈ গৈছো আৰু ঘণ্টাক সেকেন্ডক ঘণ্টালৈ লৈ গৈছো so 13 by 36 meter per second is equal to 13 by 36 into 18 by 5 so দুইটা যদি আমি মাল্টিপ্লিকেশন কৰো তেতিয়া হলে আমি পাম 1.3 km per hour so correct answer is option B 1.3 km per hour the last question is if a man can cover 12 meters in 1 second how many kilometers can be covered at 3 hour 45 minutes যদি এজন মানুহে প্ৰতি সেকেন্ডত 12 মিটাৰ যাব পাৰে তেন্তে তেওঁ 3 ঘণ্টা 45 মিনিটত কিমান দূৰ অতিক্ৰম কৰিব ইয়াত অপচন দিয়া আছে অপচন A 150 কিলোমিটাৰ অপচন B 156 kilometer option C 162 kilometer option D 168 kilometer here we have s is equal to 12 meter per second আৰু যেটোক আমি কিলোমিটাৰ পাৰ আৱাৰলৈ যদি কনভাৰ্ট কৰো 12 into 18 by 5 kilometer per hour টাইম দিয়া আছে 3 hours 45 minutes 3 hours তো আমি যদি মিনিটলৈ লৈ যাও তেতিয়া হলে কি হ'ব 3 into 3 by 4
যেটো আমি মাল্টিপ্লিকেশ্যন কৰাৰ পিছত পাওঁ 15/4 আৱাৰ হয় 3 hours 45 minutes to 15/4 hours হ'ল so distance is equal to speed into time so speedৰ ভ্যালুটো যদি আমি বহাই দিওঁ 12 into 18/5 আৰু টাইম to 15/4 কিলোমিটাৰ আৰু যেটো মাল্টিপ্লিকেশ্যন কৰাৰ পিছত আমি ৰিজাল্টটো পাম 162 কিলোমিটাৰ so the correct answer is option C 162 কিলোমিটাৰ প্ৰিয় দৰ্শকবৃন্দ আপোনালোকে মোৰ ভিডিঅ'টো চালে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি জেনেৰেল ম্যাথমেটিক্সৰ সিলেবাছত থকা টাইম এণ্ড ৱৰ্ক পাৰ্টনাৰশ্বিপ আৰু ৰেচিঅ' এণ্ড প্ৰপৰ্চনৰ বিষয়ে আলোচনা কৰিম আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে সাবস্ক্ৰাইব বটনত ক্লিক কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু ইয়াৰ আগৰ ভিডিঅ'সমূহ পাবলৈ ডেসক্ৰিপশ্যন বক্সত যদি লিংক দিছোঁ সেই লিংকত ক্লিক কৰি আগৰ ভিডিঅ'সমূহ চাব পাৰিব ধন্যবাদ